কালি ছয় তাৰিখে আমাৰ ইয়াত ভাওনাভাগ পাতি থকা হৈছিলে ছয় তাৰিখে কালি ৰিহাৰ্চেল কৰি বাৰমান বজাত আমাৰ ল'ৰাখিনি গৈছে তাৰপিছত কালি ৰাতি চুৰ হৈ থাপনা আমি মানে আটাইতকৈ দুখ পৰাৰ কথা হৈছে আমাৰ হিন্দু ধৰ্ম হিন্দু সংস্কৃতি আটাইতকৈ মানে আমি শ্ৰদ্ধা জনোৱা বস্তু হ'ল গুণমালা পুথিভাগ থাপনাৰ বিল ভাঙি সেই গুণমালা পুথিভাগ লণ্ড ভণ্ড কৰাৰ লগতে থাপনাত পাৰি থোৱা গোটেই কাপোৰখিনি আৰু তাত অৰিহণা যিখিনি পইচা আছিলে সেইখিনি বাকী তাত বিশেষ মূল্যৱান সম্পত্তি নাছিলে আমাৰ গোটেই সম্পত্তিখিনি আচলতে আমাৰ লাইব্ৰেৰী ঘৰতো আছে তাত কনষ্ট্ৰাকশ্যন হৈ থকাৰ কাৰণে কিন্তু ইয়াত থকা কাঁহৰ তাল বাকী কাঁহী হেতা ৰাইজৰ যিখিনি সা সম্পত্তি মোটামুটি ধৰক প্ৰায় লক্ষ্যৰ ওচৰা ওচৰি এইখিনি সামগ্ৰী প্ৰায় চব লৈ যোৱা হৈছে এইখিনিতো আমাৰ আৰ্থিকভাৱে সেইটো ক্ষতি হৈছে আৰু আমি মানে আধ্যাত্মিকভাৱে বেছি আঘাত পাইছোঁ যে আমাৰ থাপনাখন ভাঙি থাপনাৰ কাপোৰ কানি থাপনাৰ গুণমালাভাগ লণ্ড ভণ্ড কৰিছোঁ আমি আপোনালোকৰ এই মিডিয়াৰ জৰিয়তে এটা আহ্বান জনাম এইসকল বুদ্ধি মানুহৰ অন্তত শুভ বুদ্ধিদ্ধক ধৰ্মীয় স্থানত এনেকৈ আঘাত সানি মানুহৰ অন্ততঃ ধৰ্মত আঘাত নিদিয়ক তেখেতসকলক ঈশ্বৰৰ সন্মতি প্ৰদান কৰোঁ সেইটোৱে আহ্বান জনাম আৰু আমি এই দুখৰ মুহূৰ্তত কি থানাত এজাহাৰ দিছে থানাত এজাহাৰ দিছোঁ ইতিমধ্যে চতিয়া থানা আহি তেওঁলোকে তদন্ত আৰম্ভ কৰিছোঁ আমাৰ ইয়াত যোৱাকালি যিটো ঘটনা হৈ গ'ল তাৰ কাৰণে আমি কল বস্তি গাঁৱৰ সমূহ ৰাইজবোৰখিনি সকলোৱে বহুত দুখ পাইছোঁ সকলোৱে অন্তৰত আমি আঘাত পাইছোঁ কাৰণ আমাৰ মেইন থাপনাৰ পৰা যিহেতুকে গুণমালা লণ্ড ভণ্ড কৰি তেওঁলোকে লক্ষাধিক টকাৰ সম্পত্তি উঠাই লৈ গৈছে আৰু যিসকলে নিছে তেওঁলোকক যেন ভগৱানে সৌমতি দিয়ক তেওঁলোকক ঈশ্বৰে মংগল কৰক সেইখিনিকে কৈ ক'বলগীয়া অকণ মই সামৰিছোঁ কাৰণ আমি বহুত দুখ পাইছোঁ দুখত এতিয়া কথা ক'বলৈও ভাষা নোলায় তাৰমানে বিশেষকৈ আমাৰ গোটেই ৰাইজ গোপিনে আমি বহুত দুখ পাইছোঁ কাৰণ নোহোৱা নোপোজা ঘটনা এটা হৈ গৈছে আমাৰ ইয়াত সেইটো কাৰণে আমি কষ্ট পায় আৰু বেছি নকৰোঁ দিয়ক ইমানেই কৈছোঁ আৰু যোৱাকালি ছয় তাৰিখে আমাৰ ইয়াত ভাওনা ভাগ পাতি থকা হৈছিলে ছয় তাৰিখে কালি ৰিহাৰ্চেল কৰি বাৰমান বজাত আমাৰ ল'ৰাখিনি গৈছে তাৰপিছত কালি ৰাতি চুৰ হৈ থাপনা আমি মানে আটাইতকৈ দুখ পৰাৰ কথা হৈছে আমাৰ হিন্দু ধৰ্ম হিন্দু সংস্কৃতি আটাইতকৈ মানে আমি শ্ৰদ্ধা জনোৱা বস্তু হ'ল গুণমালা পুথিভাগ থাপনাৰ বিল ভাঙি সেই গুণমালা পুথিভাগ লণ্ড ভণ্ড কৰাৰ লগতে থাপনাত পাৰি থোৱা গোটেই কাপোৰখিনি আৰু তাত অৰিহণাৰ যিখিনি পইচা আছিলে সেইখিনি গৈছিলে বাকী তাত বিশেষ মূল্যৱান সম্পত্তি নাছিলে আমাৰ গোটেই সম্পত্তিখিনি আচলতে আমাৰ লাইব্ৰেৰী ঘৰতো আছে তাত কনষ্ট্ৰাকশ্যন হৈ থকাৰ কাৰণে কিন্তু ইয়াত থকা কাঁহৰ তাল বাকী কাঁহী হেতা ৰাইজৰ যিখিনি সা সম্পত্তি মোটামুটি ধৰক প্ৰায় লক্ষ্যৰ ওচৰা ওচৰি এইখিনি সামগ্ৰী প্ৰায় চব লৈ যোৱা হৈছে এইখিনিতো আমাৰ আৰ্থিকভাৱে সেইটো ক্ষতি হৈছে আৰু আমি মানে আধ্যাত্মিকভাৱে বেছি আঘাত পাইছোঁ যে আমাৰ থাপনাখন ভাঙি থাপনাৰ কাপোৰ কানি থাপনাৰ গুণামালাভাগ লণ্ড ভণ্ড কৰিছে আমি আপোনালোকৰ এই মিডিয়াৰ জৰিয়তে এটা আহ্বান জনাম এইসকল বুদ্ধি মানুহৰ অন্তত শুভ বুলি শুদ্ধ হওক ধৰ্মীয় স্থানত এনেকৈ আঘাত সানি মানুহৰ অন্ততঃ ধৰ্মত আঘাত নিদিয়ক তেখেতসকলক ঈশ্বৰৰ সন্মতি প্ৰদান কৰোঁ সেইটোৱে আহ্বান জনাম আৰু আমি দুখৰ মুহূৰ্তত থানাত এজাহাৰ দিছে থানাত এজাহাৰ দিছোঁ ইতিমধ্যে চতিয়া থানা আহি তেওঁলোকে তদন্ত আৰম্ভ কৰিছোঁ আমাৰ ইয়াত যোৱাকালি যিটো ঘটনা হৈ গ'ল তাৰ কাৰণে আমি কল বস্তি গাঁৱৰ ৰাইজবোৰ কিনি সকলোৱে বহুত দুখ পাইছোঁ সকলোৱে অন্তত আমি আঘাত পাইছোঁ কাৰণ আমাৰ মেইন থাপনাৰ পৰা যিহেতুকে গুণমালা লণ্ড ভণ্ড কৰি তেওঁলোকে লক্ষাধিক টকাৰ সম্পত্তি উঠাই লৈ গৈছে আৰু যিসকলে নিছে তেওঁলোকক যেন ভগৱানে সৌমতি দিয়ক তেওঁলোকক ঈশ্বৰে মংগল কৰক সেইখিনিকে কৈ ক'বলগীয়া অকণ মই সামৰিছোঁ কাৰণ আমি বহুত দুখ পাইছোঁ দুখত এতিয়া কথা ক'বলৈও ভাষা নোলায় তাৰমানে বিশেষকৈ আমাৰ গোটেই ৰাইজগোপিনে আমি বহুত দুখ পাইছোঁ কাৰণ নোহোৱা নোপোজা ঘটনা এটা হৈ গৈছে আমাৰ ইয়াত সেইটো কাৰণে আমি কষ্ট পায় আৰু বেছি নকৰোঁ দিয়ক ইমানেই কৈছোঁ আৰু